চেইন দোস্ত। আরে ভাই, লাইফত তুমি যিমানেই টকা নঘটা লাগে, লাইফত তুমি যিমানেই টকা নঘটা লাগে, তোমাৰ হাতত যিমানেই সম্পত্তি নাথাকক কিয়, কিন্তু ছোৱালী মাকৰ সেইবোৰ লগত কোনো লেনদেন নাই। ছোৱালী মাকে সদায় এটাই কথা ক'ব, চৰকাৰী চাকৰিটোৰ সমান একো হ'ব নোৱাৰে, লাগিলে পিয়ন চকীদাৰে হওক, কিন্তু চৰকাৰী হ'লেই হ'ল।